हेलो भिवार्स व्हाट्सएप एंड वेलकम बैक टू माय चैनल और आज ये वीडियो होबले गई है कम्प्लीट कार और बाइक इन्स्योरेंस ऊपर कारण मोबाइल बहुत मानी क्वेश्चन करें फर्स्ट पार्टी इन्स्योरेंस की है थर्ड पार्टी इन्स्योरेंस की है और इन्स्योरेंस बहुत कथा मानु नजाक इन्स्योरेंस कर फल इन्स्योरेंस क्लेम कर नाना समस्या सम्मुखीन है और सीकार आज ये वीडियो बनालो और ये वीडियो सम्पूर्ण चार पास इन्स्योरेंस अपना कम्प्लीट कन्सेप्ट क्लियर हो जा এটা ফার্স্ট কোয়েশ্চন তো আহিলে যে আমি ইন্স্যুরেন্স কিয় কৰিব লাগে যেতিয়া আপুনি ঘৰৰ পৰা উলাই যায় গাড়ীখন বা বাইকখন লৈ পেলাই আপোনাৰ ওপৰত এটা ৰিস্ক ইনভলভ হৈ থাকে ধৰক আপুনি গাড়ীখন চলাই গৈ আছে আপুনি এজন মানুহক খুনা মাৰি দিলে অথবা এখন বাইক বা গাড়ী খুনা মাৰি পেলাই ডেমেজ কৰিলে অথবা কাৰোবাৰ এটা প্ৰাইভেট প্ৰপাৰ্টি খুনা মাৰি পেলাই ডেমেজ কৰি দিলে যেটো ডেমেজৰ হ'ল তাৰ পৰিমাণটো আপুনিটো পকেটৰ পইচা দিব নোৱাৰে সেই মুহূৰ্তত আপোনাৰ গাড়ীখনৰ যদি ইন্স্যুৰেন্স আছে সেই ইন্স্যুৰেন্স পাৰ্টিটোৱে সেই যিমানখিনি খৰচ হয় সেইখিনি বহন কৰি দিব এতিয়া ইয়াৰ পিছত আহিলে ফাৰ্ষ্ট পাৰ্টি ছেকেণ্ড পাৰ্টি থাৰ্ড পাৰ্টি কি হয় ধৰক আপুনি এখন গাড়ী কিনিবৰ কাৰণে গ'ল আপুনি হ'ল ফাৰ্ষ্ট পাৰ্টি আৰু আপুনি যাৰ ওচৰত ইঞ্চুৰেঞ্চটো কৰে সেইটো হ'ল ছেকেণ্ড পাৰ্টি অৰ্থাৎ ইঞ্চুৰেঞ্চ কোম্পানীটো আৰু এটা এক্সিডেণ্টৰ ফলত যাৰ ডেমেজ হৈছে সেইটো হৈছে থাৰ্ড পাৰ্টি আৰু ইণ্ডিয়াত 146 মটৰ ভেহিকল আইনৰ অধীনত প্ৰত্যেকখন গাড়ী মিনিমাম থাৰ্ড পাৰ্টি ইঞ্চুৰেঞ্চ কৰাটো নিতান্তই আৱশ্যক আৰু যদিহে আপোনাৰ ওচৰত কোনো ধৰণৰ ইঞ্চুৰেঞ্চ নাথাকে তেনেহ'লে আপোনাৰ এক্সিডেণ্টৰ ফলত থাৰ্ড পাৰ্টি যিমানখিনি ক্ষতিসাধন হ'ল তেওঁলোকে যিমানটো পৰিমাণ ক্লেইম কৰে সেইটো আপুনি পকেটৰ পইচাই ভৰিব লাগিব গতিকে কেতিয়াও ইঞ্চুৰেঞ্চ মিছ নকৰিব যেতিয়া আপুনি এখন গাড়ী কিনিব কাৰণে ডিলাৰলৈ গ'ল ডিলাৰে কৰিব কি গাড়ীখনৰ দামটোৰ লগত এটা ইঞ্চুৰেঞ্চ প্ৰিমিয়াম এড কৰি পেলাই আপোনাক অল টোটেল হিচাপটো দিব কিন্তু এইটো মেণ্ডেটৰি নহয় যে আপুনি গাড়ীখনৰ ইঞ্চুৰেঞ্চটো ডিলাৰৰ পৰাই কৰাব লাগিব বুলি কাৰণ এইটো কথা মই এইকাৰণে ক'লোঁ বহুত ক্ষেত্ৰত মই শুনিছোঁ ডিলাৰে যিটো ইঞ্চুৰেঞ্চ লগায় সেইটো নৰ্মেলকৈ অলপ বেছি হয় বুলি আৰু ইয়াৰ পিছত আহি গ'ল এজেণ্ট প্ৰথমজন এজেণ্টে আপোনাক আহি পেলাই ক'লেহি যে এই গাড়ীখন মই 30,000 ইঞ্চুৰেঞ্চ কৰি দিম আৰু ছেকেণ্ডজনে আহি পেলাই আপোনাক ক'লেহি যে মই এই গাড়ীখন 20,000 ইঞ্চুৰেঞ্চ কৰি দিম আৰু আপুনি ছিলেক্ট কৰিলে কম এমাউণ্টটো আৰু এইখিনি ডাঙৰ ভুলটো কৰিলে কাৰণ সেই যিটো কম এমাউণ্টে আপোনাৰ গাড়ীখনৰ কিমানখিনি ডেমেজ কভাৰ কৰে আপুনি নোচোৱাকৈ সেই পে'মেণ্টটো কৰি দিলে আৰু তাৰপিছত যেতিয়া এটা এক্সিডেণ্ট হ'ব এক্সিডেণ্টৰ ফলত যিমানখিনি ক্ষতি হ'ব সেই ক্ষতিপূৰণটো আপুনি সেই ইঞ্চুৰেঞ্চে আপোনাক বহন নকৰে আৰু সেইকাৰণে এটা ইঞ্চুৰেঞ্চ কৰিবলৈ যাওঁতে যেতিয়া আপুনি পে'মেণ্ট কৰিব পে'মেণ্ট কৰাৰ আগ মুহূৰ্তত যিমানখিনি টাৰ্মছ এণ্ড কণ্ডিশ্যন আছে সকলোখিনি পঢ়াৰ পিছতহে এইটো পইচা আপুনি পে'মেণ্ট কৰিব আৰু এতিয়া আহি গ'ল ফাৰ্ষ্ট পাৰ্টি ইঞ্চুৰেঞ্চ কি হয় ধৰক এই গাড়ীখনৰ ফাৰ্ষ্ট পাৰ্টি ইঞ্চুৰেঞ্চ আছে আৰু এই গাড়ীখনৰ এক্সিডেণ্টৰ ফলত যিটো থাৰ্ড পাৰ্টিৰ লোকচান হ'ব সেইটো ইঞ্চুৰেঞ্চ কোম্পানীটোৱে দিব লগতে আপোনাৰ গাড়ীখনৰ যিমানখিনি ভাগিলে ছিগিলে সেইখিনি পইচা ইঞ্চুৰেঞ্চে আপোনাক দি দিব কিন্তু ইয়াতো আহি পৰে আপোনাৰ টাৰ্মছ এণ্ড কণ্ডিশ্যন ধৰক আপোনাৰ গাড়ীখন আছিলে ফাৰ্ষ্ট পাৰ্টি ইঞ্চুৰেঞ্চ প্ৰথম বছৰ আপুনি গুচি গ'ল আপুনি পালে ন' ক্লেইম বনাছ এটা অৰ্থাৎ ইঞ্চুৰেঞ্চ ক্লেইম নকৰাৰ কাৰণে তেওঁলোকৰ ফালৰ পৰা এটা বনাছ দিলে যিটো বনাছ আপোনাৰ যেতিয়া গাড়ীখন ৰিনিউ কৰিব প্ৰিমিয়ামটো প্ৰিমিয়ামত আপুনি কিবা এটা পাৰ্চেণ্ট ডিছকাউণ্ট পাব আৰু নেক্সট ডে আপোনাৰ ৰিনিউ কৰিলে মানে গাড়ীখন আপোনাৰ প্ৰিমিয়ামটো কমি গ'ল কিন্তু সেই লগে লগে আপোনাৰ গাড়ীখনৰ যিটো ভেলু হ'ল সেই ভেলুৱেশ্যনটো কমি গৈছে গ'ল আৰু সেই মুহূৰ্তত ধৰক আপোনাৰ গাড়ীখন এক্সিডেণ্ট হ'ল এক্সিডেণ্ট হোৱাৰ ফলত আপোনাৰ এই দুৱাৰখন ভাগি গৈছে গ'ল এই দুৱাৰখন ভাগি যোৱাৰ ফলত আপুনি ইঞ্চুৰেঞ্চ ক্লেইম কৰিলে এই দুৱাৰখনৰ একচুৱেল দামটো হৈছে 80 টকা যেতিয়া আপুনি ক্লেইম কৰিব কিন্তু ইঞ্চুৰেঞ্চে আপোনাক ইয়াৰ দাম দিব মাত্ৰ 60 টকা আৰু এইটো এইকাৰণে হ'ল কাৰণ ইঞ্চুৰেঞ্চত যিখিনি টাৰ্মছ এণ্ড কণ্ডিশ্যন লিখি থোৱা আছিলে তাত লিখি থোৱা আছিলে যে লোহাৰ বস্তুত ইমান দিম ফাইবাৰ বস্তুত আমুক পাৰ্চেণ্ট দিম আৰু প্লাষ্টিকৰ বস্তুত আমুক পাৰ্চেণ্ট বুলি অলৰেডি মেনশ্যন আছিলে আৰু এইটো আপুনি 100% ক্লেইম পাবৰ কাৰণে কৰিব লাগিব কি যিটো ইঞ্চুৰেঞ্চ আপুনি দিছিলে প্ৰিমিয়াম তাৰ লগত আপুনি এড অন কৰিব লাগিব 0% ডেপ্ৰিচিয়েশ্যন অৰ্থাৎ যেতিয়া 0% ডেপ্ৰিচিয়েশ্যন অৰ্থাৎ এক্সট্ৰা মনি দি পেলাই আপুনি এড অন কৰিব তেতিয়া আপোনাৰ গাড়ীখনৰ যিমান পাৰ্চেণ্ট ডেমেজ হ'ব আপুনি 100%ে ক্লেইম কৰিব পাৰিব আৰু ইয়াৰ পিছত আহি গ'ল কনজিউমেবল কভাৰ যিহেতু এখন গাড়ী নন বল্টো থাকে ৰাবাৰ থাকে লুব্ৰিকেণ্ট থাকে ইঞ্জিন অইল গিয়াৰ অইল বহুতখিনি থাকে আৰু যিবিলাক কম নৰ্মেল ইঞ্চুৰেঞ্চে কভাৰ নকৰে আৰু সেইটো আপুনি ল'বৰ কাৰণে কনজিউমেবল কভাৰটো লগত এড অন কৰিব লাগিব ইয়াৰ পিছতো আহি গ'ল ইঞ্জিন কভাৰ ধৰক আপোনাৰ গাড়ীখনৰ যিটো ইঞ্জিন আছে কিবা কাৰণত আপোনাৰ চিজ হৈ গুচি গ'ল তেনেহ'লে নৰ্মেল ইঞ্চুৰেঞ্চটোত আপুনি ক্লেইম কৰি পেলাই এই ইঞ্জিনটো ঠিক কৰিব নোৱাৰে যদি আপুনি সেই ইঞ্জিন কভাৰটো এড অন কৰে তেনেহ'লে আপোনাৰ ইঞ্জিনৰ যিখিনি প্ৰব্লেমখিনি সেইখিনি আপুনি ক্লেইম কৰিব পাৰিব ইয়াৰ পিছত আহি গ'ল আপোনাৰ টায়াৰ কভাৰ নৰ্মেল ইঞ্চুৰেঞ্চ যিটো থাকে তাত আপোনাৰ কেতিয়াও টায়াৰ আৰু টিউবৰ আপুনি ক্লেইম কৰিব নোৱাৰে ইয়াৰ কাৰণে আপুনি এটা এক্সট্ৰা এড অন ল'ব লাগিব যিটো হৈছে টায়াৰ কভাৰ ইয়াৰ পিছৰ এড অনটো হৈছে কি ৰিপ্লেচমেণ্ট মানে কোনো কোনে ভাবিছে চাগে চাবি এটা হেৰাই গ'ল মই আকৌ নতুন এটা বনোৱাৰ কথা কিন্তু এইটো নহয় যেতিয়া আপুনি কি ৰিপ্লেচমেণ্ট আপোনাৰ ইঞ্চুৰেঞ্চ হৈ থাকিব তেনেহ'লে কি এটা হেৰা যোৱাৰ লগে লগে আপুনি ক্লেইম কৰি পেলাই আপোনাৰ গাড়ীখনৰ কমপ্লিট লকিং ছিষ্টেমটো চেঞ্জ কৰিব পাৰিব ইয়াৰ পিছতো আহি গ'ল RTI RTI মানে হৈছে ৰিটাৰ্ণ টু ইনভইচ গাড়ীখন আপোনাৰ 4 বছৰ পিছত চুৰ হৈ গুচি গ'ল তেনেহ'লে আপুনি কৰিব কি আপুনি FIR দিব ক্লেইম কৰিব কিন্তু যদিহে আপোনাৰ নৰ্মেল ইঞ্চুৰেঞ্চ থাকে ইঞ্চুৰেঞ্চে আপোনাৰ গাড়ীখনৰ এমাউণ্টটো কমপ্লিট নিদিয়ে তাৰ হয়তো 40-60% দিব যদিহে আপোনাৰ RTI থাকে অৰ্থাৎ ৰিটাৰ্ণ টু ইনভইচ থাকে তেনেহ'লে আপুনি গাড়ীখনৰ কমপ্লিট 100% পইচা চুৰ হোৱাৰ পিছত পাই যাব আৰু ইয়াৰ পিছতো আহি গ'ল ৰোড ছাইড এছিষ্টেণ্ট ধৰক গাড়ীখন আপুনি গৈ আছে ৰাস্তাতে বেয়া হৈ গৈছিল যদিহে আপোনাৰ ৰোড ছাইড এছিষ্টেণ্ট আছে তেনেহ'লে গাড়ীখন আপোনাৰ ফোন কৰি পেলাই আপুনি ক্লেইম কৰিব পাৰিব অহা যোৱা গাড়ী ঠিক কৰা যিমানখিনি খৰচ হ'ল সেইখিনি কমপ্লিট কোম্পানীয়ে বহন কৰিব ইয়াৰ পিছত এডনটো আহিলে ডেইলি এলাউন্স ধৰক আপোনাৰ এখন গাড়ী আছে এইখন গাড়ীত আপুনি ডেইলি অফিচলৈ অহা যোৱা কৰে যদি আপুনি গাড়ীখন কিবা কাৰণত বেয়া হৈ গৈছিল গেৰেজত ভৰ্তি কৰি থৈছে তেনেহ'লে আপুনি কি কৰিব এখন ভাড়া গাড়ী ল'ব সেই ভাড়া গাড়ী যিমানখিনি খৰচ হ'ব সেইখিনি কমপ্লিট ইঞ্চুৰেঞ্চৰ কোম্পানী আপোনাক দিব ইয়াৰ পাছত এডনটো হৈছে পাৰ্চনেল আপোনাৰ লেপটপ এণ্ড মোবাইল এডন গাড়ীখন আপোনাৰ যদি চুৰ হোৱা মুহূৰ্তত
কিবা লেপটপ বা মোবাইল থাকি গ'ল, সেই যিখিনি আপোনাৰ খৰচখিনি হ'ল, যদি আপোনাৰ এই এডনটো থাকে আপুনি সেইটো বস্তু ক্লেইম কৰি পেলাই ইঞ্চুৰেঞ্চৰ ফালৰ পৰা পইচাটো ল'ব পাৰিব। এতিয়া আহি গ'ল থাৰ্ড পাৰ্টি ইঞ্চুৰেঞ্চ। যদি আপোনাৰ গাড়ীখন থাৰ্ড পাৰ্টি ইঞ্চুৰেঞ্চ আছে তেনেহ'লে আপুনি কিবা যদি এক্সিডেণ্ট কৰে আপোনাৰ গাড়ীখনত যিমানখিনি ডেমেজ হৈছে ইয়াৰ আপুনি কোনো ধৰণৰ কভাৰেজ নাপায়, একমাত্ৰ আপুনি থাৰ্ড পাৰ্টি কভাৰেজখিনি পাব। কিন্তু ইয়াতো কেইটামান টাৰ্মছ এণ্ড কণ্ডিশ্যন আছে, যদি আপোনাৰ গাড়ীখন থাৰ্ড পাৰ্টি ইঞ্চুৰেঞ্চ আছে আপুনি কেইটামান বস্তু এডন কৰিব পাৰিব। সেইটো হৈছে ড্ৰাইভাৰ এডন, মানে ড্ৰাইভাৰজন আপোনাৰ এক্সিডেণ্ট হৈ পেলাই কিবা কাৰণত ডেমেজ হ'ল, কিবা কিবি হাত ভৰি ভাগিলে, যিমানখিনি ডেমেজ হ'ব সেইখিনি বস্তু আপোনাৰ যদি এডন থাকে তেনেহ'লে আপুনি থাৰ্ড পাৰ্টি ইঞ্চুৰেঞ্চ থাকিলেও ক্লেইম কৰিব পাৰিব। ইয়াৰ লগত আৰু এটা এডন আহে, সেইটো হৈছে কো পেচেঞ্জাৰ এডন। আৰু যিকেইজন আপোনাৰ যাত্ৰী যাব সেই যাত্ৰীজনৰ কিবা যদি প্ৰব্লেম হয় সেই যাত্ৰীকেইজনৰ যদি ইঞ্চুৰেঞ্চ এডন থাকে তেনেহ'লে আপুনি সেইটো বস্তু ক্লেইম কৰিব পাৰিব। গতিকে ইমানখিনি আছিলে ইঞ্চুৰেঞ্চৰ বিষয়ে সম্পূৰ্ণ তথ্য। আশা কৰিছোঁ আপুনি ফাৰ্ষ্ট পাৰ্টি ইঞ্চুৰেঞ্চ কি হয়, থাৰ্ড পাৰ্টি ইঞ্চুৰেঞ্চ কি হয় সম্পূৰ্ণভাৱে বুজি পালে। আৰু এইটো মুহূৰ্তত মই আৰু এটা বস্তু আপোনাক এডন কৰিছোঁ, ধৰক আপোনাৰ এখন গাড়ী আছিলে যিখন গাড়ী কোনো ধৰণৰ ইঞ্চুৰেঞ্চ নাছিলে, আৰু ইঞ্চুৰেঞ্চ নথকা এখন গাড়ী গৈ পেলাই এজন মানুহ খুন্দিয়ালে, যিজন মানুহ মৃত্যু হৈ গৈছে গ'ল, আৰু সেইজন মানুহৰ মৃত্যু যিজন মানুহ হ'ল সেইজন মানুহৰ তেওঁ ইনকাম আছিলে ইয়াৰলি কোটি টকাৰ ওপৰত, আৰু তেওঁৱেই আছিলে পৰিয়ালটোৰ মেইন ইনকাম চ'ৰ্চ। আৰু তেতিয়া সেই মুহূৰ্তত আপোনাৰ যদি ইঞ্চুৰেঞ্চ নাছিলে সেই পৰিয়ালটোৱে আপোনাক ক্লেইম কৰিব কোৰ্টৰ যদি আপুনি নটিছ আহিব, তেওঁ যিমানখিনি ইনকাম কৰিছিলে আপুনি মাটি সম্পত্তি, ঘৰৰ মাটি সম্পত্তি বিক্ৰী কৰি হ'লেও আপুনি তেওঁ পৰিয়ালৰ যিটো এমাউণ্ট কোৰ্টৰ ফালৰ পৰা এপ্লাই কৰি পেলাই ডিমাণ্ড কৰে সেইটো আপুনি তেওঁক দিব লাগিব, নহ'লে আপুনি যাব লাগিব জেল আৰু আপোনাৰ ওপৰত চলি থাকিব ডাঙৰ কেছ। গোটেই কেতিয়াও ইঞ্চুৰেঞ্চ ফেইল নকৰিব। আৰু এতিয়া মই আপোনাক জনাইছোঁ আটাইতকৈ ভাল নিউজটো, আপুনি ঘৰত বহি পেলাই মোবাইল ফোনটোৰ জৰিয়তে ইঞ্চুৰেঞ্চ কৰি পেলাই ধুনীয়া এটা এমাউণ্ট মান্থলি ইনকাম কৰি থ'ব পাৰিব। কাৰণ এতিয়া বহুতখিনি কোম্পানী আহি গ'ল, যিবিলাক কোম্পানীয়ে গোটেই প্ৰচেছটো আপোনাৰ অনলাইন কৰি দিছে। আৰু যদিহে আপুনি চাবলৈ বিচাৰে মোক কমেণ্ট কৰি পেলাই জনাব। অতি সোনকালে মোৰ এটা ভিডিঅ' এই গোটেই চিৰিজটোৰ ওপৰত আহি আছে, কেনেদৰে আপুনি ইনকাম কৰিব ইঞ্চুৰেঞ্চ কৰি পেলাই আৰু কি কি কোনখিনি কোম্পানী ভাল ভাল প্ৰফিট আপোনাক দি আছে। যদিহে আপুনি নেক্সট ভিডিঅ'খিনি চাবলৈ বিচাৰে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষত থকা ন'টিফিকেশ্যন বেলটো দবাবলৈ কেতিয়াও নাপাহৰিব। গতিকে নতুন ভিডিঅ' পুনৰ লগ পোৱাৰ খাই আজিলৈ বাই বাই, জয় অসম, #ব্ৰকত।